গোৱালপাৰাৰ বন বিভাগত মাফিয়া নে বন বিষয়া? মাজনিশা কলেজিয়া ছাত্ৰক উঠাই নিলে বন বিষয়াই। অকথ্য নিৰ্যাতন উকা কাগজত চকীদৈ এৰি দিলে ছাত্ৰক। গোৱালপাৰাত চাঞ্চল্য। মাফিয়া বন বিষয়াৰ বিৰুদ্ধে ৰাজপথত ক্ষোভ ধৰাইজ। কোন এই বন বিষয়া? গোৱালপাৰা জিলাৰ লক্ষীপুৰ আঞ্চলিক বন বিষয়া ধ্ৰুৱ দত্ত এওঁ নামেই পৰিচয়। বিতৰ্কিত এই ধ্ৰুৱ দত্ত পুনৰ আহিছে বাতৰিৰ শিৰোনামলৈ। প্ৰথমে শুনক এইজন ছাত্ৰৰ ভাষ্য। কমপ্লেইন দিছিলোঁ মাটি কটাৰ নামত, মানে সিহঁতে ৰঙা মাটি কাটি আছে বুলি। আমি ৰেঞ্জাৰক, মানে ৰেঞ্জাৰটোৰ নাম আছিল ধ্ৰুৱ দত্ত, সিহঁতক আমি কমপ্লেইন কৰিছিলোঁ। কমপ্লেইন কৰাৰ পিছতে ৰাতি 12 বজাত আহি যাৰ নামত কমপ্লেইন কৰিছোঁ সিহঁতক এৰেষ্ট নকৰি মোক ৰাতি 12 বজাত আহি গুণ্ডাৰ নিচিনা আহি মোক লৈ গৈছে। সিহঁতে ধ্ৰুৱ দত্ত ৰেঞ্জাৰ, লক্ষীপুৰৰ ৰেঞ্জাৰ। অবৈধ খননৰ বিৰুদ্ধে অভিযোগ দিয়াই কাল হ'ল মুখলেচুৰৰ। মুখলেচুৰে জনোৱা মতে লক্ষীপুৰ আঞ্চলিক বন বিভাগৰ অন্তৰ্গত লেম্পাৰা পাহাৰত একাংশ লোকে এক্সকেভেটৰেৰে ৰঙামাটি খনন কৰি থকা দেখা পাই ফোনযোগে অভিযোগ দিছিল লক্ষীপুৰ বনাঞ্চলিক বিষয়া ধ্ৰুৱ দত্তক। কিন্তু অভিযোগকাৰীৰ অভিযোগক গুৰুত্ব দিয়াৰ পৰিৱৰ্তে নিশা 12 বজাত ঘৰৰ পৰা মুখলেচুৰক বলপূৰ্বকভাৱে উঠাই আনে বন বিষয়া ধ্ৰুৱ দত্তই। তাৰপাছত ধ্ৰুৱ দত্তই কি কৰিলে শুনক মুখলেচুৰৰ মুখেৰে। গাড়ীত উঠাই মানে মোক মাৰপিট কৰি লৈ গৈছে আৰু সিহঁতৰ অফিচত লৈ মাৰিছে মোক, বহুত মাৰি অনা মোক মানে এই কৰিছে। স্কটা যিবিলাক কৰাত আছে সেই কৰাতেৰে মোক ফটো উঠাইছে। ফটো উঠাই সিহঁতে মোক কৈছে যে তোমাক এইবিলাক কেছত ফাঁচাই দিম আৰু কি, যে তোৰ 14 গোষ্ঠী আহিলে তুই মোৰ একো কৰিব নোৱাৰিবি আৰু তুই মোক মোৰ কাৰণে তুই কমপ্লেইন দি আছা না, জোৰ জবৰদস্তি চহী ছিগনেচাৰ লৈছে আমাৰ যে তোমাৰ নামত মানে কাঠ কটা বুলি যে এটা কেছ লিখিছোঁ, এই কেছত ফচাই দিম বুলি কৈছে আৰু। ৱেষ্ট গোৱালপাৰা কলেজৰ স্নাতক শাখাৰ ছাত্ৰজনক এইদৰে মাজনিশা ঘৰৰ পৰা উঠাই নিয়া খবৰ পাই পুৱাৰ ভাগত জাঙোৰ খাই উঠে স্থানীয় ৰাইজ। ধ্ৰুৱ দত্ত বিৰোধী বিভিন্ন শ্লোগান দি ৰাজপথ উত্তাল কৰি তোলে ৰাইজে। প্ৰতিবাদী ৰাইজৰ প্ৰতিবাদত সেৱ মানি উকা কাগজত চকী লৈ মুখলেচুৰক মুকলি কৰি দিয়ে বন বিষয়াজনে। বন বিষয়াজনৰ কাণ্ডত ক্ষুব্ধ হৈ পৰে স্থানীয় বিভিন্ন দল সংগঠন। ৰাতি 12 বজাত আহি এগৰাকী ৰেঞ্জাৰে থানাৰ কোনো পুলিচ লৈ নোহোৱাকৈ, মেজিষ্ট্ৰেটৰ পৰা কোনো ৱাৰেণ্ট লৈ নোহোৱাকৈ আহি ঘৰত আক্ৰমণ কৰিছে, ঘৰ লণ্ডমণ্ড কৰিছে আৰু এই ভুক্তভোগী মুখলেচুৰক কৈছে যে তুই উঠ নহ'লে তোক গুলিয়াই দিম। এনেকুৱা অধিকাৰ তেওঁ ক'ত পালে? আইন বিৰোধী কাম কেনেকৈ আইনৰ ৰক্ষকসকলে কৰিব পাৰে? প্ৰথমে এইটো কথাৰ উত্তৰ লাগে। জিলা উপায়ুক্ত আয়ুক্তৰ ওচৰত দাবী উত্থাপন কৰিছোঁ, অসম চৰকাৰৰ বন বিভাগৰ ওচৰত আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওচৰত দাবী উত্থাপন কৰিছোঁ, অনতিপলমে এইগৰাকী ৰেঞ্জাৰক নিলম্বন কৰিব লাগে, চাকৰিৰ পৰা অব্যাহতি দিব লাগে, গ্ৰেপ্তাৰ কৰি উচিত শাস্তি প্ৰদান কৰিব লাগে। কলেজৰ হৈ আমি মুখলেচুৰৰ যিটো আমাৰ ন্যায় দাবী, সেই ন্যায় দাবী আমি বিচাৰিছোঁ, নহ'লে আমি ছাত্ৰ সমাজ হৈ আমি তীব্ৰ আন্দোলন কৰিবলৈ বাধ্য হ'ম। উল্লেখযোগ্য যে বন বিষয়াজনৰ ছত্ৰ ছয়াতে অঞ্চলটোত অব্যাহত আছে বন ধ্বংসযজ্ঞ, অব্যাহত আছে মাটিৰ অবৈধ খনন। নিতো চলা এনে মাটিৰ খনন আৰু কৰপৰা দিন দুপৰতে মুক্তভাৱে অব্যাহত আছে। বিতৰ্কিত এই বিষয়াজনৰ বিৰুদ্ধে পূৰ্বৰ পৰাই আছে অবৈধ কাঠৰ ব্যৱসায়ী, মাটি খনন, শিল বালিৰ ব্যৱসায়, অবৈধ কাঠফলা মিল বহুৱাই হুৰা হুৰে ধন সংগ্ৰহ কৰাৰ বিস্তৰ অভিযোগ। কিন্তু ইমানৰ পাছতো বাহাল তবিয়তে আছে বিতৰ্কিত বন বিষয়া লক্ষী দত্ত। এতিয়া বিএফলৈকে আমি মেনেজ কৰোঁ, বিএফৰ ওপৰত মেনেজ নকৰোঁ নহয়। কাইলৈ গুৱাহাটীৰ পৰা কোনোবা এটা পাৰ্টি আহিব, খবৰ কৰা আগদিনাই কালি বন্ধাগতো আহিব বা ছুটিয়ে পাৰিব মিল চাব, তেতিয়া ইয়াৰ মিলটো দেখিলে মোৰ চাকৰি থাকিব নাই নেথাকে। সেইকাৰণে মালটো কমাই ৰাখিবলৈ এখন 2 একাৰী মাল আছে, ৰাতিৰ ভিতৰত যাতে অঁতৰাই দিব পাৰে, এইটো সেইটো কথা কোনো চিন্তা মানিব।
কাৰাকিক ধন্য এই লক্ষ্মী দত্ত। বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে উমান পাইনে লক্ষ্মী দত্তৰ কীৰ্তি কাহিনীৰ কথা? গোৱালপাৰাৰ পৰা মিৰ্জুল ইছলাম, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।